নমস্কাৰ, মই লক্ষী বৰা। মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো স্কুলৰ পৰা আৰম্ভ কৰিছোঁ। এতিয়া পতাকা উত্তোলন কৰিব লৈছে আৰু ইয়াতে সংকল্প ল'ব, সেয়ে মই ভাবিলোঁ ভিডিঅ'টো ইয়াৰ পৰাই আৰম্ভ কৰি দিওঁ। ভিডিঅ'টো আপোনালোকে অকণমান চাই যাব কি কি দেখাব পাৰোঁ। এতিয়া সকলোৱে ৰাষ্ট্ৰীয় সংগীত গাবৰ কাৰণে ধুনীয়াকৈ লাইন পাতি আছে, ল'ৰা ছোৱালীবোৰ আৰু শিক্ষক শিক্ষয়িত্ৰী সকলোবোৰ। বেনাৰখন মোৰ কোনখন চাওঁচোন, স্কুলৰ পৰা এতিয়া বাহিৰে বাহিৰে খুইদেউ ঘৰলৈ আহিলোঁ। এতিয়া এয়া খুইদেৱে বনাবলৈ লৈছে পিঠা, তাকে খাই বৈ যাম আৰু ঘৰলৈ। মালপোৱা পিঠা বনাব এতিয়া এয়া এইখিনি বৰা পিঠা সানিছে। নিমখ দিলে নি? নিমখ দিছোঁ, নিমখ অকণমান দিছে। ইয়াত পাতত বান্ধিব এতিয়া, পাতত বান্ধিলে মানে খাই নাই পোৱা বোলে, সেইটো খাই পাবি এতিয়া। খাই পাইছোঁ, খালি বনাবহে নাজানো পোৱালি মাকে। খাই নাই পোৱা, মই পাইছোঁ খালি বান্ধিবহে নাজানো মানে। পিঠাখিনি ধুনীয়াকৈ এতিয়া মিক্স কৰি হ'ল, অকণমান ইয়াতে থৈ লৈছে, পাতখিনি সৰু কৰি লৈছে। বহুত ডাঙৰ ডাঙৰ পাত নালাগে, সৰু সৰু পাত হ'লেই হ'ব। পাতকেইখন সৰু সৰুকৈ ফালি লৈছে। এতিয়া সানি লোৱা পিঠাখিনি এয়া পাতত দি বান্ধি লৈছে আৰু গোটেইখিনি সানি লোৱা পিঠা আমি সৰু সৰুকৈ এনেদৰে বান্ধি ল'ম। বন্ধাৰ পিছত উতলা পানীত, একেবাৰে উতলিব লাগিব বুলি কথা নাই, পানীখিনি অলপ গৰম হ'লে এটা এটাকৈ গোটেইখিনি তাত দি দিম। প্ৰচেছটো বাৰু মই অকণমান আপোনালোকক দেখাম, সম্পূৰ্ণকৈ দেখাব নোৱাৰিলোঁ, আপোনালোকে চাব ভিডিঅ'টো। তাৰপিছত আৰু এইটো পিঠা আমাৰ ইয়াত নাঙল ধোৱা পিঠা বুলি কয়, আপোনালোকৰ ফালে কি বুলি কয়নো পিঠাটোৰ নাম জনাবচোন। আমাৰ ইয়াত নাঙল ধোৱা পিঠা কয় কাৰণ নাঙল খেতি উঠি যেতিয়া আমাৰ নাঙল সামৰে, নাঙল ধুই মেলি যেতিয়া সামৰে আৰু সেই তেতিয়া মানে সেইদিনাখনেই এইটো পিঠা বনোৱা হয়, সেইকাৰণে ইয়াক নাঙল ধোৱা পিঠা বুলিয়ে কয় চবে। আৰু পিঠাটো খাবলৈ খুব ভাল লাগে, আপোনালোকে কেতিয়াবা খোৱা নাই যদি বনাই খাবচোন, খুব সহজ বনাবলৈ। ভালকে কৰে তলখন ধুইছে দেখোন, কি বান্ধিছে এইটো, কি পিঠা? এইটো নাঙল ধোৱা পিঠা, নাঙল ধোৱা নেকি? নাঙল ধোৱা পিঠা বনায় মানে খেতি উঠা কাৰণে বনাইছে, সেইকাৰণে খেতি উঠা দেই আজি আয়োজন খাবলে হ'ব পাৰে। এইখিনি পিঠা দেখিছে আৰু দেখাই দিছোঁ, পাতখন এনেকে পেকিং কৰিছোঁ, তাৰপা পাতখন এনেকে পেকিং কৰিছোঁ। ক'ত খুন্দিলে পিঠা হ'ব, ৰখাই দিওঁ। এইখিনি বান্ধি পিনি হ'ল,
এতিয়া এখিনি বইল কৰিম উতলা পানী দি দিব উতলা পানী নহয় পানী দি পেনি এনেকে এতিয়া আমি এয়া পিঠা বনাব লৈছোঁ এইখিনি নাঙল ধোৱা পিঠা আজি দেখাম আৰু এতিয়া এইখিনি কেনেকৈ বনায় তাকে তাৰপিছত আৰু এইফালে আৰু আছে আৰু আমাৰ খাবলৈ মানুহ খাবলৈ মানুহ খালি দেখাব নোৱাৰি আৰু এতিয়া শুই শুই আছে চব বনাই লওঁ তাৰপৰা খোৱা সময়তে দেখাই দিম আৰু সেইটোৱে খোৱা সময়তে দেখাই দিম আৰু তাৰপিছত এতিয়া ইয়াতে দি দিছে এটা এটাকে তাৰপৰা ঢাকনখন মাৰি থৈ দিব আৰু উতলিলে এইখিনি তাৰপৰা সিজিব তাৰপৰা চেনীৰ লগত চেনীৰ লগত এয়াই খাম আৰু চাপানীৰ লগত এতিয়া এইফালে এইখিনি তেল দিয়া পিঠা আৰু এইটো কথা আৰু এইফালে আহিছে আৰু দেখাই দিছে ট্ৰেইনখন দেৰি হ'ল লাইটটো দিব লাগিব এই ৰঙা চাপানী দেখাম খাবলৈ বহি থকা সেইটো দেখালো এইখিনি দেখালো এইগৰাকী বনোৱা মানুহগৰাকী নমস্কাৰ এটা দি দিয়ক সেইটো দেখাইছো দেখাইছো আৰু এইফালে সিগৰাকী আৰু এইফালে এইগৰাকী আমি এতিয়া নাঙল ধোৱা পিঠা চাহ খাবলৈ এতিয়া এয়া তেলীয়া পিঠা এটা খাই চাই লওঁ চাহপানী বনালো আমি এতিয়া তহঁতি কোনোবা এদিনে দি থাকে তহঁতিয়ে দেগে চেনী অকণমান দি দিয়ক সেয়াতে চেনী অকণ দি দিয়ক নহয় তাত চেনি দিলে ভাল নালাগে অঁ পানীখিনি হেৰি হৈ যাব ন পানীতহে দিয়ে ভাত নাই পুৰা চফা উঠিছে হেৰি অঁ পুৰা ধুনীয়া চফা উঠিছে চক ন বৰশুইটো চক ধুনীয়া চফা উঠিছে নাই পুৰা চফা উঠিছে লাইটটো দিলো এইফালে এইফালে অকণমান দেখা উঠিছে ইফালে বেছি পিঠা খুলি আছে এতিয়া এজনীয়ে খালে পিঠা গোন্ধটো ওলাই আকৌ নোৱাৰিছো পাতখন ধৰক পাতখন ধৰক হাতখন গোটেই হেৰি হৈ দিলে এইটো খাই লওঁ কিবা পিঠা নাঙল ধোৱা পিঠা এইটো খাই লৈছো এতিয়া খাবলৈ এটা কথা খাই এইকেইজনীয়ে চফা কৰি দিলে এওঁ আৰু এইজনীয়ে সিহঁতি দুজনীয়ে খাই চফা কৰিলে এটা কথাল দেই আমি নাই খোৱা কিন্তু এইটোৱে আকৌ যি তোমাৰ খালে এইটোৱে লাগি ধৰিলে সিহঁতে এফুটা খাবলৈ পালেহে হৈছে ইমান সকলো।